Hello guys, welcome to our YouTube channel. Aji ami ei video discuss koribole loisu Bhattadev Biswabidyalayor agontuk je snatok UG je shreni homo ase tat admissionor bikhoye. Chatra chatri hokole already gom paise sage je ei baror pora amar BA BSc ba BCom degree 4 bochori hobo new education policy 2020 mote. এতিয়া আমি নোটিসখনৰ বিষয়ে কিছু জানো আহো তাৰ পিছত মই আপোনালোকক জনাম যে নিউ এডুকেশন পলিসি মতে কেনে ধৰণীয়া কি হবলৈ কৈ আছে গতিকে ভিডিওটি হেখলৈকে চাব আৰু যদি কিবা আপোনালোকৰ কোৱেশ্চন থাকে তেতিয়া হলে কমেন্ট বক্সত জনাব আমি নিশ্চয়কৈ উত্তৰ দিবলৈ চেষ্টা কৰিম অৰ্থাৎ বিশ্ববিদ্যালয়ৰ এখন নোটিস দিছে ওয়েবসাইটৰ পাব মই নোটিসৰ লিংকটো ভিডিও ডেসক্রিপশনত দি দিম এই এডমিশন নোটিসখনৰ মতে 4 ইয়াৰ্স আন্ডাৰগ্ৰেজুৱেট বিএ বিএসসি প্ৰগ্ৰাম For the session 2023-24 will start as per the following schedule. So, Samrat jitu application portal ase, jeneke metric pass korar pisot Dorpanor through admission hoy college board. Samrat through ki hobo, ebar pora admission hobo, aru tat application number date kali pora arambho hobo, aru ei tu YouTube channel or majare keneke tat form fill up koribo lage, tar bishoye ami jonam. Gotike channel ti subscribe koribole na paharibo. Anhate application closing date hobo 28 June 2023 orthat 14 dinor homoy ta dibo date of publication first merit list 4 July BSc admission hobo 5 July arthate BA admission hobo 6 ba 7 July pora date of closing offline admission first merit list 7 tarikh pora offline ji admission hobo tar প্রক্রিয়া সমূহ হেক হবো আর এটা সেকেন্ড মেরিট পাবলিকেশন যদি যদিহে সিট সমূহ রয়ে যায় তেতিয়া সেকেন্ড মেরিট লিস্ট পাবলিশ করিব যেটো 8 জুলাইৰ পৰা 8 জুলাই তারিখে ঘোষণা করিব আনহাতে তাত প্রসিডিং হে অনুযায়ী আমার কি হবো এডমিশন বোৰ হবো ডেট সমূহ ইয়াত দি আছে আনহাতে স্পট এডমিশন এজ ডিমড নেসেসারি যদিহে তিনিখন মেরিট লিস্ট ওলোৱাৰ পিছতো সিট ৰৈ যায় তেতিয়াহলে স্পট এডমিশন হ'ব যেটো 17-18 জুলাই তাৰিখে হ'ব আনহাতে বহুতে কৈ আছে যে ভট্টদেৱ বিশ্ববিদ্যালয়ত এইবাৰ CUET-ৰ দ্বাৰাও ছাত্ৰ-ছাত্ৰীসকলক লোৱা হ'ব হয় আমি জনাব বিচাৰিছোঁ যে CUET-ৰ দ্বাৰা 40% ছাত্ৰ-ছাত্ৰীক আনহাতে আমাৰ যিটো মাৰ্ক আছে মাৰ্ক বেচিছত 60% ছাত্ৰ-ছাত্ৰীক ল'ম বুলি এক ভট্টদেৱ বিশ্ববিদ্যালয়ৰ এগৰাকী প্ৰফেচাৰে তেওঁৰ ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰিছিল গতিকে ইকুৱেশ্যনটো তাৰ তেনেকুৱাই হ'ব গতিকে ছাত্ৰ-ছাত্ৰীসকলে CUET-ৰ থ্ৰুৰো আপোনালোকে এপ্লাই কৰিব পাৰে বা যি বৰ্ড এক্সামত যি মাৰ্ক পাইছে সেই তাৰ থ্ৰুৰে এপ্লাই কৰিব পাৰে কিন্তু মনত ৰাখিব লাগিব যে ভট্টদেৱ বিশ্ববিদ্যালয়ত এপ্লাই কৰিবলৈ হ'লে সম্ৰাটৰ থ্ৰুৰেহে যাব লাগিব আনহাতে তাৰ বাবে কি হ'ব এপ্লিকেশ্যন ইউনিক আইডি বনাব লাগিব ডিপাৰ্টমেণ্ট অফ হায়াৰ এডুকেশ্যনত সেইটো চাগে সকলোৱে গম পায় আনহাতে যি ফিজ হ'ব এছ বি কালেক্টৰ দ্বাৰা অনলাইন ট্ৰেঞ্জেকশ্যন কৰিব লাগিব ইয়াতে লিখা আছে যে কেণ্ডিডেটছ হেভ টু ব্ৰিং পাছপৰ্ট চাইজ ফটোগ্ৰাফ অৰিজিনেল টেষ্টিমনিয়েল এলং উইথ দ্য ছেট অফ জেৰক্স কপি অফ দ্য ছেইম অন দ্য ডেট অফ এডমিশ্যন অৰ কাউন্সেলিং কাউন্সেলিঙৰ সময়ত কিন্তু ছাত্ৰ ছাত্ৰীসকলে পাছপৰ্ট ফটোগ্ৰাফ আৰু অৰিজিনেল চাৰ্টিফিকেট মাৰ্কশ্বীট জেৰক্স কাৰ্ডৰ সৈতে লৈ যাব লাগিব এটা ইম্পৰ্টেণ্ট কথা হ'ল যে CUET যিবোৰ ছাত্ৰ ছাত্ৰী এপিয়াৰ হৈছিল বা CUET থ্ৰুৰে এডমিশ্যন ল'ব বিচাৰিছে তেনেকুৱা ছাত্ৰ ছাত্ৰীয়ে কি কৰিব লাগিব তেনেকুৱা ছাত্ৰ ছাত্ৰীয়েও সম্ৰাটৰ থ্ৰুৰে এপ্লাই কৰিব লাগিব তেওঁলোকৰ CUET-ৰ ৰিজাল্ট অহাৰ পিছত গতিকে ভিডিঅ'টিত ইমানেই আছিল এতিয়া আমি ভিডিঅ'টিত আকৌ অকণমান আপোনালোকৰ সময় লৈছোঁ যে আমি জনাব বিচাৰিছোঁ যে যে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ যি 4-বছৰীয়া কাৰ্যক্ৰম এই 4-বছৰীয়া কাৰ্যক্ৰমনো কেনেকুৱা হ'ব যদি এগৰাকী ছাত্ৰই এবছৰত অৰ্থাৎ প্ৰথম দুটা ছেমিষ্টাৰ ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু ছেকেণ্ড ছেমিষ্টাৰ যদি পঢ়ে পাছ কৰে আৰু তাৰপিছত তেওঁ পঢ়িব নিবিচাৰে তেতিয়া তেওঁলোকে ওলাই যাব পাৰিব আৰু তেনেকুৱা ছাত্ৰ ছাত্ৰীক চাৰ্টিফিকেট কোৰ্চৰ প্ৰমাণ পত্ৰ দিয়া হ'ব যদিহে ছাত্ৰ ছাত্ৰীগৰাকীয়ে দুবছৰ পৰে অৰ্থাৎ ফাৰ্ষ্ট ছেম ছেকেণ্ড ছেম থাৰ্ড ছেম ফ'ৰ্থ ছেম পাছ কৰে আৰু তেওঁ পঢ়িব নিবিচাৰে তেতিয়াহ'লে তেওঁ তাতেই ডিছকণ্টিনিউ কৰিব পাৰিব আৰু তেতিয়া তেওঁক ডিপ্ল'মা কোৰ্চৰ প্ৰমাণ পত্ৰ দিয়া হ'ব যদিহে সেই ছাত্ৰ ছাত্ৰীগৰাকীয়ে 3 বছৰ পৰে অৰ্থাৎ বৰ্তমান সময়ৰ যেনেকুৱা 6th ছেমিষ্টাৰলৈকে আছে তেনেকুৱাকৈ পঢ়ে তেতিয়াহ'লে তেওঁক ডিগ্ৰীৰ প্ৰমাণ পত্ৰ দিয়া হ'ব মনত ৰাখিব লাগিব 3 বছৰীয়া ডিগ্ৰী পঢ়িলে কিন্তু তেওঁলোকে মাষ্টাৰ ডিগ্ৰী কৰাৰ কাৰণে ইলিজিবল নহ'ব যদিহে সেই ছাত্ৰ ছাত্ৰীগৰাকীয়ে 4 বছৰ কমপ্লিট কৰে তেতিয়া তেওঁক কোৱা হ'ব ডিগ্ৰী উইথ অনাৰ্ছ এণ্ড ৰিচাৰ্চ যিটোক কোৱা হয় বি এছ বেচেলৰ অফ ছায়েন্স বা বেচেলৰ অফ আৰ্টছ ডাইৰেক্ট তেনেকৈ দিয়া হ'ব যিটো ফৰেইনত তেনেকুৱা ডিগ্ৰী দিয়া হয় চ' 4 বছৰ পঢ়াৰ পিছত তেওঁলোকে কি হ'ব এম এ এম এছ চি বা এম কম পঢ়াৰ স্নাতকোত্তৰ পঢ়াৰ তেতিয়াহে সুবিধা পাব যদিহে তেওঁলোকে ডিগ্ৰীটো 4 বছৰ কমপ্লিট কৰে আনহাতে
তেওলোকে 4 বছৰৰ স্নাতক পাঠ্যক্ৰম কমপ্লিট কৰাৰ পিছত এমএ এমএসসি কেৱল এবছৰহে পঢ়িব লাগিব গতিকে ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে এটো এটা ভাল সুবিধা তোমালোকে এখন ইউনিভাৰ্সিটিত এটা জি শ্ৰেণী এমএসসি শ্ৰেণী এটাই তোমালোকে বিএসসি শ্ৰেণী পঢ়িব পাৰিবা যদি আজিৰ তুলনাত যদি কব লগা হয় গতিকে ছাত্ৰ-ছাত্ৰীসকলকে শুভেচ্ছা ৰাখিল ভিডিঅটি ভাল পালে লাইক কৰিব আৰু কিবা যদি আপোনালোকৰ অসুবিধা থাকে আমাক জনাব কমেন্ট বক্সত আমি উত্তৰ দিবলৈ চেষ্টা কৰিম ধন্যবাদ।